নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল মই শ্ৰীমান বকুল গগৈ আজি মই দশম শ্ৰেণীৰ বাবে বিশেষকৈ পৰাক্ষ বিজ্ঞানৰ পোহৰ অধ্যায় দশম পোহৰ প্ৰতিখন আৰু প্ৰতিখনৰ বিষয়ে অলপ বুজাব চেষ্টা কৰিম এতিয়া আমি পোহৰৰ বিষয়ে আৰম্ভ কৰিবলৈ যাওঁতে প্ৰতিফলন আৰু প্ৰতিখন দুটা আমি ভাগ ভাগে পঢ়িব লাগিব কাৰণ কিয় এই চেপ্টাৰটো অকণমান যথেষ্ট ডাঙৰ আৰু বুজি পাবলৈ হয়তো অসুবিধা হ'ব পাৰে সেয়েহে আমি পোনপ্ৰথমে আমি পোহৰৰ বিষয়ে আলোচনা কৰোঁ পোহৰনো কি আমি ধৰক পোহৰ বিলাক দিনৰ ভাগত আমি চৌফা পোহৰ বা এতিয়া দিন বুলি নহয় যিকোনো পোহৰ উৎস আমি সকলোবিলাক বস্তু দেখা পাইছোঁ কিন্তু প্ৰকৃততে কি হয় আমি পোহৰ দেখা পোৱা নাই সেই পোহৰে পদাৰ্থৰ ওপৰত প্ৰতিফলন এটা প্ৰতিফলন কওঁ যিটো আমি প্ৰতিফলন কওঁ সংঘটিত হৈছে তাৰ ফলতহে আমি বস্তুবিলাক দেখা পাওঁ এতিয়া যদি অন্ধকাৰ সময়ৰ কথা চিন্তা কৰোঁ বোলে অন্ধকাৰ সময়ত কেনেকুৱা কি হব আমি যে বোলে খানা পাওঁ আন্ধাৰ বাহিৰে ইয়াৰ মূলৰ কাৰণ কি তাত কোনো পোহৰ নাই প্ৰতিফলন সংঘটিত হোৱা নাই সেয়েহে আমি বস্তু দেখা নাপাওঁ এতিয়া দিনত যে দেখা পাইছো আমি সকলো বস্তু দেখা পাওঁ কি কাৰণ যে দিনত আমি দেখা পাওঁ মূলত কাম হ'ল সূৰ্য হ'ল আমাৰ পোহৰৰ উৎস গতিকে সূৰ্যই পোহৰ ৰশ্মি আহি পৃথিৱীত সকলোবিলাক পদাৰ্থৰ বা বস্তুৰ ওপৰত প্ৰতিফলন সংঘটিত হৈহে আমাৰ চকুত ধৰা দিয়ে আৰু সেই মুহূৰ্তত আমি পোহৰৰ বিষয়ে অকল প্ৰতিফলন কৰিলে হ'ব প্ৰতিহৰণো বহুতখিনি সংঘটিত হয় অৰ্থাৎ পোহৰে স্বচ্ছ মাধ্যমৰ মাজে ঘটিব পাৰে আমি ধৰক গ্লাছ এখন বা পানীখিনিৰ মাজে ইটোপাৰ পৰা ইটোপাৰ দেখা পাওঁ ইয়াৰ মূলৰ কাৰণ কি যে পানীখিনি হ'ল স্বচ্ছ ইয়াৰ মাজে পোহৰ পাৰ হৈ যাব পাৰে ঠিক আছে আমি এই অধ্যায়ত পৃথিৱীত সংঘটিত হৈ থকা কিছুমান বিস্ময়কৰ ঘটনা যেনে দাপোণত প্ৰতিবিম্ব গঠন হয় আমি নিজকে দেখা পাওঁ তাৰোপৰি ৰামধেনু গঠন তৰাটিৰ বিৰণি আৰু পোহৰ দিশ বিভিন্ন দিশত পৰিৱৰ্তন ঘটা বা দিশ সলনি হোৱা আমি এনেকুৱা ধৰণৰ বস্তুবোৰ আমি ইয়াত বুজাবলৈ চেষ্টা কৰোঁ এতিয়া আমি প্ৰতিফলনৰ বিষয়ে অধ্যয়ন কৰিম প্ৰতিফলন কেনেদৰে সংঘটিত হয় মই এটা চিত্ৰ সহায়ে বুজাব চেষ্টা কৰিম পোহৰ ৰশ্মি প্ৰতিফলনৰ সংঘটিত হওঁতে প্ৰতিফলিত ৰশ্মিৰ দিশ পদাৰ্থৰ যিখন পৃষ্ঠত প্ৰতিফলিত হ'ব সেই পৃষ্ঠখনৰ মিশ্ৰণতা বা খহটাৰ ওপৰত ভিত্তি কৰিহে প্ৰতিফলিত ৰশ্মিৰ দিশ সলনি হয় এটা আমি যদিও বিভিন্ন মিশ্ৰণ বা পৃষ্ঠৰ কথা কৈছোঁ ইয়াত আমি অকল এডাল ৰশ্মিহে বিবেচনা কৰিছোঁ এই বিবেচনা কৰিবলৈ যাওঁতে মই পোহৰ উৎস হিচাপে এটা সূৰ্য পোহৰ ৰশ্মিডাল বিবেচনা কৰিছোঁ আৰু পৃষ্ঠখন এখন সমতল দাপোণৰ কথা উল্লেখ কৰিছোঁ ইয়াত প্ৰতিফলিত ৰশ্মি কি হৈছে পোনপ্ৰথমে আপতিত ৰশ্মি আহি পদাৰ্থৰ পৃষ্ঠত পৰি খুন্দা খাই এটা ঠিক বিশেষ দিশত প্ৰতিফলিত হৈছে আৰু আৰু ইয়াত যদি আমি এডাল অভিলম্ব বা আপতন বিন্দু বুলি কোৱা হয় অ বিন্দু হ'ব আপতন বিন্দু এই বিন্দুটোৰ ওপৰত এডাল অভিলম্ব যদি আমি ধাৰণা কৰোঁ এন অ এতিয়া কি হ'ব ইয়াত আপতিতৰ কোণৰ মান প্ৰতিফলন কোণৰ মান সমান হ'ব ঠিক আছে আৰু এই আপতিত ৰশ্মি আৰু অভিলম্ব যিডাল আছে অ বিন্দুত বা আপতন বিন্দুত আৰু প্ৰতিফলন ৰশ্মি কি হয় এখন সমতল পৃষ্ঠত থাকে গতিকে ইয়াত আমি ক'ব পাৰোঁ যে প্ৰতিফলন সংঘটিত হওঁতে দুটা সূত্ৰ উদ্ভৱ হৈছে তাৰ এক নম্বৰটো কি হৈছে আপোন কোণৰ মান সমান প্ৰতিফলন কোণ ইয়াত আপোন কোণৰ মান হৈছে আই আৰু প্ৰতিফলন কোণ হৈছে আৰ এই শব্দটো আহিছে ইংৰাজী ৱৰ্ড আপতিত ৰশ্মি ইনচিডেণ্ট ৰে ৰেৰ পৰা আহিব ইনচিডেণ্ট এংগুল তাৰপিছত প্ৰতিফলিত কোণটো হৈছে ৰিফ্লেক্টেড ৰে ৰিফ্লেক্টেড এংগুলৰ পৰা ৰিফ্লেক্টেড ৰে এতিয়া আমি ধৰি লওঁ আই মান 30 ডিগ্ৰী তেতিয়াহ'লে আৰ টো কি হ'ব 30 ডিগ্ৰী বা আমি যদি ধৰি লওঁ আই মান বিশেষ অন্য মানুহ হ'ব পাৰে যিকোনো মানুহ খালি কি হ'ল লম্ব দিশত নহয় লম্ব দিশত হ'লেতো আৰু ডাইৰেক্ট ওপৰত যাব লম্ব হ'লে 90 ডিগ্ৰী হ'ব গতিকে আমি সেইটো অলপ বুজিবলৈ অসুবিধা হ'ব গতিকে আমি 90 ডিগ্ৰীৰ পৰা তাতকৈ কম যিটো আমি সূক্ষ্ম কোণ বুলি কওঁ সেইবোৰ যদি মান ধৰোঁ 40 হ'লে 40 হ'ব 60 হ'লে 60 হ'ব এনেকুৱা ধৰণৰ ঠিক আছে আৰু 2 নম্বৰ সূত্ৰটো হ'ব কি যে আপতিত ৰশ্মি প্ৰতিফলিত ৰশ্মি আৰু আপতন বিধনা অভিলম্ব একেখন সমতল অৱস্থান কৰিব এইটো হ'ল 2 নম্বৰ সূত্ৰটো আচ্ছা এই প্ৰতিফলন বিভিন্ন দাপোণৰ ক্ষেত্ৰতো একেধৰণে দেখাব ধৰা হওক আৰু বিভিন্ন ধৰণৰ দাপোণ আমি অধ্যয়ন কৰিম ইয়াতে গোলাকাৰ দাপোণ যেনেকৈ ধৰক গোলাকাৰ দাপোণৰ উত্তল আৰু অৱতল দাপোণ আছে আমি সেই বিষয়ে অলপ পাছত বুজাম ঠিক
ইয়াৰ আগত সমতল দাপোনত যিবোৰ প্ৰটিন গঠন হ'ব আমি ইয়াৰ বিষয়ে অলপমান আলোচনা কৰিম। সমতল দাপোনত কি হয়, যেতিয়া ৰশ্মি প্ৰতিফলিত হৈ যায়, প্ৰতিফলিত ৰশ্মি আৰু দুটা মাজতে আমি অংকন কৰো আপতিত ৰশ্মিৰ সৈতে, তেতিয়া কি হয় পিছলৈ এই প্ৰতিফলিত আপাতত বহাই দিলে এটা প্ৰতিম্ব গঠন হয় যাক আমি অসৎ প্ৰতিম্ব, অৰ্থাৎ কি যে সমতল দাপোনত অসৎ প্ৰতিম্ব গঠন হয়। মই তাৰ চিত্ৰ সহায় দেখাবলৈ চেষ্টা কৰিছো। সমতল দাপোনত প্ৰতিবিম্ব গঠনৰ বিষয়ে মই দেখাব যাওঁতে দাপোনখনৰ বিষয়ে অলপ কৈ লওঁ। সমতল দাপোনত কি হয়, দাপোনখনৰ যিটো ফালে প্ৰতিম্ব যিটো ফালে প্ৰতিফলিত হ'ব তাৰ বিপৰীত দিশটোত কি হয়, দাপোনখনৰ গ্লাছৰ তলত, এখনটো গ্লাছ থাকে, গ্লাছৰ তলত ধাতুৰ পাতল পলত এটা থাকে আৰু সেই পলতটো ক্ষয় নাযাবৰ কাৰণে মাইকা বা কাঠ জাতীয় পদাৰ্থ লগত থাকে। এতিয়া ইয়াত প্ৰতিম্ব দেখাব যাওঁতে মই এ বি এটা থিয় বস্তু ধৰি লৈছো, দাপোন ভাগত থিয় আছে লগতে, আৰু এৰ পৰা প্ৰতিফলিত ৰশ্মি দুডাল মই ধাৰণা বা ধৰি লৈছো এটা দুডাল ৰশ্মি, সেই দুডাল ৰশ্মি প্ৰতিফলিত হৈ এই দুডাল গুচি গৈছে। এতিয়া প্ৰতিম্ব গঠন কেনেকৈ হ'ব, কাৰণ ৰশ্মি প্ৰতিম্ব গঠন হ'বৰ কাৰণে আমি জানো যে ৰশ্মিসমূহ ল'ব লাগিব লাগিব, কিন্তু ইয়াত কি হ'ব যে আমি আপাতভাৱে অৰ্থাৎ দাপোনখনৰ তলৰ ফালে সেই প্ৰতিফলিত ৰশ্মিসমূহৰ বিপৰীত দিশত আমি এই দুডাল ৰশ্মি অংকন কৰিছিলো আৰু যি বিন্দু কটা বুলি কৈছে সেই বিন্দুতে প্ৰতিম্ব গঠন হয়। এতিয়া আমি এ বিন্দুটোৰ কথা উল্লেখ কৰিছো, কিন্তু ইয়াত কি হ'ল গোটেই এটা বস্তু মই ধাৰণা কৰিছো এ বি ওখ বস্তু, গতিকে এ বিন্দুটোৰ পৰাহে ৰশ্মিডাল দেখালো, প্ৰকৃততে প্ৰতিটো অংশতে ৰশ্মি আপতিত হ'ব আৰু আপতিত প্ৰতিফলিত হৈ প্ৰতিটো অংশ তেনেকে নিৰ্দিষ্ট দূৰত্ব অনুসৰি প্ৰতিফলনবোৰ সংঘটিত হ'ব বা প্ৰতিম্ববোৰ গঠন কৰিবলৈ গঠন হ'ব আৰু আপাতভাৱে বহোৱাৰ কাৰণে যি বিন্দু গঠন হ'ল এতিয়া ইয়াতো এ বিন্দুটো এডেছ যিটো গঠন হৈছে বিন্দুটো ইয়াত আমি এডেছ বিন্দু ধৰিছো আৰু গতিকে ইয়াত যিটো প্ৰতিম্ব গঠন হ'ব ইয়াৰ ধৰ্ম হ'ব কি যে সেই বিন্দুটোৰ য'ত গঠন হ'ব এডেছ বিৰ পৰা এলৈ যিমান দূৰ হ'ব সেই একেটা পইণ্টৰ পৰা ইয়াত বি ডেছ বুলি আমি উল্লেখ কৰিছো, সেই বি ডেছৰ পৰা এডেছলৈ একে দূৰত্ব হ'ব আৰু ইয়াত প্ৰতিম্বটো হ'ব অসৎ প্ৰতিম্ব, অৰ্থাৎ গতিকে আমি গম পালো যে সমতল দাপোনত যিবিলাক প্ৰতিম্ব গঠন হ'ব অসৎ আৰু সমতত্ব লক্ষ্যবস্তুত্ব আৰু প্ৰতিম্বটো সমান হ'ব, অৰ্থাৎ আমি সমতল দাপোনৰ সন্মুখত যেতিয়া নিজকে চাওঁ যে আমি যদি সোঁ হাতখন লওঁ কি হয় দাপোনখন আমি বাওঁ হাত ৰোৱা যোৱা নাই, অৰ্থাৎ কি সেই ঘটনাটো কি কোৱা হৈছে পাৰ্শ্বভাৱে ওলোটা ওলোটা আৰু এই অসৎ প্ৰতিম্ব যেতিয়া গঠন হ'ল অসৎ প্ৰতিম্ব এটা ধৰ্ম হ'ল যে অসৎ প্ৰতিবিম্ব সদায় দাপোনৰ পিছফালে গঠন হয় বা লেন্সৰ পিছফালে গঠন হয় পৰ্দাত পাব নোৱাৰো। আমি এতিয়া আলোচনা কৰিছো গোলাকাৰ দাপোন, গোলাকাৰ দাপোন দুই প্ৰকাৰৰ, অৱতল দাপোন আৰু উত্তল দাপোন। এতিয়া কেতিয়াবা খেলি মেলি লাগে যে অৱতল কোনখন উত্তল কোনখন, পিছে এটা কথা শব্দৰ পৰাই ওলাই আছে যে অৱতল অব অব মানে নামি যোৱা দ আৰু তল মানে এখন তল, গতিকে এখন কি অৱতল দাপোন মানে দ, এইফালে প্ৰতিফলন সংঘটিত হ'ব। তাৰ পিছৰখন হ'ল উত্তল দাপোন, উত্তল মানে উত্তল উত্তল অৰ্থাৎ কি উঠি থকা, গতিকে এখন হ'ব উত্তল দাপোন। ইয়াত সেই অৱতল দাপোনৰ বা উত্তল দাপোনৰ আমি ক'ব যাওঁতে যিটো প্ৰতিফলন ঠিক উত্তল আমি আমি আগতে কৈছো যে সমতলভাৱে কেনেকৈ ঠিক ইয়াতো একেধৰণে বনায় আৰু প্ৰতিফলন সংঘটিত হ'ব যাওঁতে ইয়াত মুখ্য অক্ষ হিচাপে এডাল ৰশ্মি বিবেচনা কৰে। ইয়াত কেন্দ্ৰৰ পৰা যিডাল ৰশ্মি দাপোনৰ মাজলৈ অঁকা হ'ব এডাল ক'ব মুখ্য অক্ষ আৰু এই কেন্দ্ৰ বুলি কওঁতে এই কেন্দ্ৰৰ পৰা ব্যাসাৰ্ধ হিচাপে যিখন দাপোন অংকন বা তৈয়াৰ কৰা হয় এই দূৰটো কব ভাঁজ ব্যাসাৰ্ধ আৰু ইয়াৰ ঠিক তেনেকে ভাঁজ ব্যাসাৰ্ধটো দাপোনৰ পিছফাল থাকিব উত্তল দাপোনৰ ক্ষেত্ৰত আৰু উত্তল দাপোনৰ ক্ষেত্ৰত আগফালে আৰু উত্তল দাপোনৰ ক্ষেত্ৰত পিছফাল। এতিয়া আগফাল পিছফাল কওঁতে কি কব খুজিছো যে আমি সদায় আখৰ লিখোঁতে বাওঁ হাতৰ পৰা সোঁহাতে আগবাঢ়ো, গতিকে সেইটো দিশৰ পৰাহে আমি কৈছো যে বাওঁ চাইডে যিখিনি আমাক আগফাল আৰু দাপোনখনৰ যিবোৰ সোঁচাই থাকিব দাপোনৰ
পিছফাল ইয়াত কিয়া দাপুনৰ ভাস্কেন্দ্ৰক সি আৰু যিটো বিন্দু ললে দাপুনৰ লগত মুখ্য কৰণ এটো কব পি অর্থাৎ মেরু এটো কেন্দ্ৰ এটো হল ইয়াত মেরু আৰু ইয়া ঠিক তেনেকে কেন্দ্ৰ হ'ব দাপুনৰ পিছফালে যিটো ভাস্বিয়া খাটৰ গঠ থাকিব এটো হল কেন্দ্ৰ আৰু মুখ্য অক্ষৰ ডালে দাপুনৰ যিটো বিন্দু কৰা থাকিব সেইটো কব মেরু ইয়াক পি আখৰ বুজায় অর্থাৎ পোল আৰু কেন্দ্ৰটো কি হ'ব আছে সেন্টাৰ সি ঠিক আছে আৰু পোহৰ প্ৰতিফলনৰ ক্ষেত্ৰত কবলৈ যাওঁতে মই এডাল অকল এডাল ৰশ্মিৰ কথা আজি বৰ্তমান ধাৰণা কৰিছো যে এডাল ৰশ্মি প্ৰতিফলিত হৈছে মুখ্য অক্ষৰ সমান কৰালৈ মুখ্য অক্ষৰ সমানলৈ কল্পনা কৰো এই সমান ৰশ্মিডালে প্ৰতিফলনৰ পাছত সেই প্ৰতিফলন সূত্ৰ অনুসৰি মুখ্য অক্ষৰ যি বিন্দুত ছেদ কৰি যাব অৰ্থাৎ এডাল প্ৰতিফলন ৰশ্মি এই প্ৰতিফলন ৰশ্মিয়ে মুখ্য অক্ষৰ যি বিন্দু কৰাৰ দিব সেই বিন্দু কব ফকাচ ইয়াক পকেটে স্মল এফে বুজাও হয় কেতিয়াবা সম্ভৱ কৰে গতিকে আমি কেপিটেল এফে বুজিম আৰু উত্তল লক্ষণৰ ক্ষেত্ৰত যদি আমি চাওঁ যে আপতন ৰশ্মিডাল যদি মুখ্য অক্ষৰ সমান্তৰালকৈ আহে তেতিয়া কি হ'ব প্ৰতিফলন সংঘটিত হৈ গুচি যাব দাপোনখন আঁতৰি যাব কিন্তু কি হ'ব আমি আপাতভাৱে দাপোনৰ পিছফালে যিটো বিন্দুত বহাই এই মুখ্য অক্ষৰ যি বিন্দু কৰা দিব সেইটোৱে হ'ব উত্তল দাপোনখনৰ ফকাচ বিন্দু আৰু মেৰুপা ফকাচ যিটো উত্তৰ সেইটো ফকাচ দৈৰ্ঘ্য ইয়াতো ঠিক একে মেৰুপা ফকাচ বিন্দু যিটো উত্তৰ হ'ব ফকাচ দৈৰ্ঘ্য আৰু ইয়াতে ফকাচ দৈৰ্ঘ্য আৰু ভাস্বিয়াখাদ্য এটা সম্বন্ধ আছে সম্বন্ধটো হ'ল যে ভাস্বিয়াখাদ্যৰ ইয়াৰ পৰা ভাস্বিয়াখাদ্য এই ভাস্বিয়াখাদ্যৰ এই ফকাচ দৈৰ্ঘ্যৰ দুগুণ হয় অৰ্থাৎ এই ফকাচ বিন্দুটো মেৰু ঠিক মাজত থাকে ঠিক তেনেকে ইয়াতো একেধৰণৰ গতিকে এই কথাৰ পৰা আমি এটা ধাৰণা কৰিব পাৰোঁ যে ভাস্বিয়াখাদ্য আৰ ইকুৱেল টু এফ ফকাচ দৈৰ্ঘ্য এফে বুজাছে অৰ্থাৎ ইয়াৰ পৰা ইয়ালৈ এফ আৰু একেধৰণে আমি ধৰি ল'ব পাৰোঁ এইটো এফ টু এফ আৰু এইডোখৰ মুদ্ৰটো কি বুলি ধৰিছিলোঁ আমি গতিকে এইটো আমাৰ অতি গুৰুত্বপূৰ্ণ কথা কাৰণ আমি বৰ্তমান সূত্ৰখিনি আৰম্ভ দেখাবলৈ আৰম্ভ কৰিছোঁ কাৰণ কিয়নো এই যিটো আমি পোহৰৰ বিষয়ে প্ৰতিটো পঢ়ি আছো ইয়াত আমি বিভিন্ন ধৰণৰ যিটো খাদ্য দেখাইছিলো আমাৰ আঠ এই আঠ মাহৰ ভিতৰত তাৰ চাৰি মাহ বা তিনি মাহৰ এটা মেথমেটিকেলি মানে এটা গাণিতিক অংক আহিব সেই অংকটো দেখাব যাতে এই বিভিন্ন ধৰণৰ সূত্ৰও তাত প্ৰযোজ্য হ'ব সেয়েহে এই সূত্ৰটো এতিয়া অতি গুৰুত্বপূৰ্ণ হ'ব আমি এতিয়া অৱতল দাপোনত লক্ষ্য বস্তু সাপেক্ষে প্ৰতিবিম্ব কেনেদৰে গঠন হয় সেই বিষয়ত আমি এতিয়া আলোচনা কৰোঁ প্ৰথমতে আলোচনা কৰিম লক্ষ্য বস্তু অৱতল দাপোনা অসীম অসীম দৰ্পণ লক্ষ্য ধৰা হ'ল লক্ষ্য বস্তু এ বি ইয়াৰ পৰা আপত ৰশ্মি দুডাল বিবেচনা কৰিছো আপত ৰশ্মি দুডাল এডাল আৰু এডাল দেখুওৱা হৈছে ইহঁতডাল কি হৈছে মুখ্য অক্ষ সমান্তৰালৈ আহি এম এন অৱতল দাপোনত প্ৰতিফলন হৈ এফ বিটো প্ৰদান কৰি গৈছে আৰু এফ বিটোত প্ৰতিম্ব গঠন হ'ব ইয়াত যিটো প্ৰতিম্ব গঠন হ'ব ইয়াৰ প্ৰকৃতি হ'ব হট আৰু আকাৰ তেনে নগণ্য লক্ষ্য বস্তু সাপেক্ষে ইয়াৰ আকাৰ কিয় তেনে নগণ্য গতিকে আমি আগতে কি হৈছো যদি লক্ষ্য বস্তু অৱতল দাপোনৰ অসীমত থাকে তেতিয়া ইয়াত প্ৰতিবিম্ব হট আৰু আকাৰ তেনে নগণ্য হ'ব আমি বিবেচনা কৰিম যে লক্ষ্য বস্তু ঠিক ভাস্কেন্দ্ৰৰ বাহিৰত ভাস্কেন্দ্ৰৰ বাহিৰ হ'লে লক্ষ্য বস্তু কোনখিনি অৱস্থান হ'ব আমি তাৰ ওপৰত এখন চেষ্টা কৰিম ইয়াত আমি লক্ষ্য বস্তু ঠিক ভাস্কেন্দ্ৰৰ বাহিৰত ৰাখিছোঁ এ বি আৰু ইয়াৰ পৰা দুডাল ৰশ্মি দেখাইছো অৱতাপনত আপতিত হৈ কি হৈছে ঠিক ভাস্কেন্দ্ৰ আৰু ফকাচৰ মাজত কৰা দেখিছো গতিকে ইয়াত যিটো বিন্দু হ'ব লক্ষ্য বস্তু মুখ্য ঘটনা ৰেখাডালে হ'ব অৰ্থাৎ এ ডেছ বি ডেছে হ'ব প্ৰতিবিম্ব ইয়াত প্ৰতিবিম্ব কি হ'ব লক্ষ্য বস্তু আকাৰত সৰু অৱস্থান ভাস্কেন্দ্ৰ আৰু ফকাচৰ বিন্দুৰ মাজত হ আৰু উল্টা এইবাৰ আমি দেখুৱাম
লক্ষ্য বস্তুত ভাস কেন ৰাখিলে প্ৰতিবিম্ব কত গঠন হ'ব আৰু কেন গঠন হ'ব প্ৰতিবিম্ব গঠন ভাস কেনৰ গঠন আছে অৰ্থাৎ লক্ষ্য বস্তু অবতলাপনৰ কেন্দ্ৰত অৱস্থান কৰিলে ইয়াৰ প্ৰতিবিম্ব ভাস কেনৰ গঠন হ'ব আৰু ইয়াৰ যদি আমি চাওঁ লোকমা কৈ আকাৰ কি হ'ব হ আৰু উলুটা গতিকে আমি কি পালো যে অবতলাপনৰ ভাস কেন্দ্ৰত যদি লক্ষ্য বস্তু ৰাখে প্ৰতিফল পাছত প্ৰতিবিম্ব ভাস কেন্দ্ৰতে গঠন হ'ব হ আৰু উলুটা এবাৰ আমি বিবেচনা কৰিম ভাস কেন্দ্ৰ আৰু ফকাছৰ মাজত লক্ষ্য বস্তু ৰাখিলে প্ৰতিবিম্ব গঠন ক'ত হ'ব আৰু ইয়াৰ প্ৰকৃতি কেনেকুৱা হ'ব আমি ৰশ্মি চিত্ৰ বা দেখা পাইছো যে যদি লক্ষ্য বস্তু ভাস কেন্দ্ৰ আৰু ফকাছৰ মাজত অৱতলাপন সন্মুখত ৰখা হয় তেতিয়া প্ৰতিবিম্ব ঠিক ভাস কেন্দ্ৰৰ বাহিৰত হয় আৰু প্ৰতিবিম্ব কি হৈছে আকাৰত ডাঙৰ হ আৰু উলুটা উলুটা গতিকে আমি কি জানো যে লক্ষ্য বস্তু অৱতলাপন ভাস কেন্দ্ৰ আৰু ফকাছৰ মাজত ৰাখিলে ইয়াৰ প্ৰতিবিম্ব ঠিক ভাস কেন্দ্ৰৰ বাহিৰত হ'ব হ আৰু উলুটা এবাৰ আমি দেখুৱাম লক্ষ্য বস্তু ফকাছত ৰাখিলে প্ৰতিবিম্ব ক'ত গঠন হ'ব ৰশ্মি চিত্ৰ পৰা আমি দেখা পালো যে যদি লক্ষ্য বস্তু ফকাছত ৰখা হয় প্ৰতিফলনৰ পিছত ৰশ্মিসমূহ অসীম দূৰত্বলৈ গুচি যায়গৈ আৰু অসীম দূৰত্বত প্ৰতিবিম্ব গঠন কৰিব আৰু অসীম দূৰত্বত যেতিয়া প্ৰতিবিম্ব গঠন কৰিব ই হট হ'ব পিছৰ পৰ্যায়টো হ'ল লক্ষ্য বস্তু ফকাছ আৰু মেৰুৰ মাজত ৰাখিলে প্ৰতিবিম্ব কেনেকুৱা ধৰণৰ হ'ব আমি চাম ৰশ্মি চিত্ৰ পৰা আমি দেখা পালো যে লক্ষ্য বস্তু ফকাছ আৰু মেৰুৰ মাজত ৰাখিলে ইয়াৰ প্ৰতিফল ৰশ্মিসমূহ ঠিক কি আছে এডাল পৰা আডাল আঁতৰি গৈছে গতিকে আমি কি কলো ইয়াক দাপোনৰ পিছত আপাতভাৱে বহাই দিওঁতে এটা বিধি কৰা গৈছিল গতিকে এই পিছফালে যিটো প্ৰতিবিম্ব গঠন আছে ই হ'ব অখ থিয় আকাৰতকৈ ডাঙৰ আৰু অখ কি কেনে ক'লো যে ৰশ্মিসমূহ আপাতভাৱে আমি প্ৰতিবিম্ব ৰশ্মিসমূহ আপাতভাৱে বহাই দিয়াৰ বাবেহে এই প্ৰতিবিম্ব গঠন আছে আৰু গতিকে আমি কি ক'ব পাৰিলো যে লক্ষ্য বস্তু অৱতলাপনৰ ফকাছ আৰু কেন্দ্ৰৰ মাজত ৰাখিলে প্ৰতিবিম্ব অক্ষ থিয় আৰু আকাৰত ডাঙৰ হয় অসৎ প্ৰতিবিম্ব ধৰ্ম মই আগতেও কৈছো যে অসৎ প্ৰতিবিম্ব কি হ'ল আমি সমতলাপন দেখা পাওঁ সমতলাপনত আমি কেনেদৰে অসৎ প্ৰতিবিম্ব পাইছিলো আমি চিত্ৰ সহায়ে আমি আগত দেখাইছো আৰু অসৎ প্ৰতিবিম্ব ধৰ্ম কি যে ইয়াক আমি কোনো পৰ্দাত পাব নোৱাৰো আমি অৱতলাপনৰ লক্ষ্য বস্তুৰ দূৰত্ব সাপেক্ষে প্ৰতিবিম্ব কেনেদৰে গঠন হয় সেই বিষয়ে আলোচনা কৰিলো এতিয়া আমি চাওঁ অৱতলাপনৰ ব্যৱহাৰ কিছুমান যেনে ধৰক ঘৰতে ব্যৱহৃত সামগ্ৰী ক্ৰছ লাইট বা গাড়ী বাইক আদি হেডলাইটৰ কি হয় পোহৰবোৰ সংকবদ্ধভাৱে বহুত দূৰলৈ পঠিয়াব পাৰি এতিয়া এই যে পোহৰসমূহ যে দূৰলৈ আঁতৰি গৈছে ইয়াৰ মূলত কাৰণ কি যে লাইটটোৰ চাৰিওফালে আগুৰি এখন অৱতলাপন থাকে গতিকে সেই অৱতলাপনে পোহৰখিনি কি কৈছে লাইটটোৰ খিনি পৰা আপত্তি ৰশ্মিখিনি সংকবদ্ধভাৱে আগলৈ পঠিয়াই দিয়ে আৰু ইয়াৰ উপৰিও আমি যদি দন্ত চিকিৎসক আকাৰৰ দাপোন দন্ত চিকিৎসকজনে ব্যৱহাৰ কৰিব যাতে দাঁতৰ সৰু সৰু অংশ ধৰক দাঁতৰ ভাগত কিবা আছে নেকি বা কিবা ক্ষয় হৈছে নেকি এনেকুৱা ধৰণৰবোৰ ডাঙৰকৈ চাব পাৰি অৱতলাপনত কাৰণ আমি অলৰেডি দেখাইছো যে অৱতলাপনত অসৎ প্ৰতিবিম্ব গঠন হয় আৰু আকাৰ ডাঙৰ হয় গতিকে এইটো এটা ভাল এটা দিশ ইয়াৰ পৰিগল ছাত্ৰ ছাত্ৰীসকল আমি এতিয়া আলোচনা কৰিম উত্তম দাপোনৰ প্ৰতিবিম্ব কেনেদৰে গঠন হয় আৰু ইয়াৰ ব্যৱহাৰ উত্তম দাপোনত আমি লক্ষ্য বস্তুৰ অৱস্থান বিভিন্ন অৱস্থানত ৰাখিলেও প্ৰতিবিম্ব সদায় সৎ আৰু থিয়
আৰু আকাৰ সৰু হয় আমি সেই অংশসমূহ ৰশ্মিচিত হোৱা দেখাম ৰশ্মিচিত্ৰ বা আমি দেখা পাইছো যে উত্তল দাপোণৰ সন্মুখত লক্ষ্যবস্তু ৰাখিলে প্ৰতিবিম্ব সদায় দাপোণৰ পিছফালে থিয় আকাৰ সৰু আৰু অসৎ প্ৰতিবিম্ব গঠন হয় অৰ্থাৎ আমি ইয়াক পৰত দেখা নাপাওঁ গতিকে উত্তল দাপোণৰ এটা ভাল ব্যৱহাৰ আছে যে গাড়ী পিছফালে চাবলৈ এই দাপোণ ব্যৱহাৰ কৰা হয় যাক আমি লুকিং মিৰৰ বুলি কওঁ এই লুকিং মিৰৰ এই অসৎ প্ৰতিবিম্ব আকাৰ সৰু হোৱাৰ বাবে কি কয় যে এই গাড়ীৰ পিছফালে এখন বহল দৃষ্টিক্ষেত্ৰ ঠিক ঠেক সৰু আৰু থিয় এটা দৃশ্য আমি দেখাব যিটো আমি পিছফালে চাবলৈ আমি সুবিধা হয় আৰু গাড়ী কোনোবা আমাৰ পিছফালে অভাৰটেক কৰিছে নেকি বা আমি সোঁ চাইড বা বাওঁ চাইডে যাবৰ কাৰণে এই লুকিং মিৰৰ চাবলৈ সুবিধা হয়